Hello everyone. So আমি আজি পঢ়িম one of the most important subject, that is your Indian economy. So APSC, from APSC as well as from UPSC perspective, Indian economy is a very important topic. আমি জানো ইয়াৰ পৰা straight forward direct on the line questions কিছুমান সোধে আপোনাৰ যদি প্ৰি এক্সিস্টিং আগতীয়াভাৱে যদি এবাৰকে পঢ়িছে easily you can solve those questions. এতিয়া my personal experience is that আজিকালি যদিও APSC অলপমান সুধিব ধৰি আছে কিন্তু ইমান ডিপ নুসুধে, কিন্তু UPSCত অলপ এনালিটিকেল ডিপ মিক্সাৰ্ছ অফ কুৱেশ্যনছ সুধি পেলাই অলপমান পাজল কৰি দিয়ে, কিন্তু আপোনাৰ যদি অলপকৈ যদি প্ৰি এক্সিষ্টিং নলেজ আছে তেনেহ'লে আপুনি ছল্ভ কৰিব পাৰিব। চ' যিহেতু এইটো আমাৰ ইনিচিয়েল ভিডিঅ' ফাৰ্ষ্ট ভিডিঅ' ইণ্ডিয়ান ইকনমিৰ পৰ্চনৰ, চ' আমি প্ৰথমতে বেছিক বস্তু কিছুমান পঢ়িম। চ' লেটছ আণ্ডাৰষ্টেণ্ড এবাউট Indian economy. এতিয়া ফাৰ্ষ্ট এণ্ড ফৰমষ্ট থিং ইজ দেট ইণ্ডিয়ান ইকনমি শব্দটো অহাৰ লগে লগে যদি আমি পঢ়িব খোজোঁ এজন মানুহৰ ব্যক্তিৰ নাম প্ৰথমতে আহি যায়, তেখেতৰ নাম হ'ল এডাম স্মিথ। তো এডাম স্মিথ ইজ এ ৰিনাউণ্ড ওৱান অফ দ্য ফেমাছ ইকনমিষ্ট ইন দ্য ৱৰ্ল্ড। তেখেতে এটা কিতাপ লিখিছিল। ত' প্ৰথমতে আমি জানিব লাগিব এডাম স্মিথ। Adam Smith is a renowned economist. তেখেতে এটা কিতাপ লিখিছিলে, বুক পাব্লিছ কৰিছিলে। বুকখনৰ নাম এইখন কিন্তু কুৱেশ্যন সোধে যে দ্য নেচাৰ এণ্ড কজেছ অফ wealth of nation. এইখন কিতাপ আপোনাৰ লিখিছিলে 1776। এইটো ডেটটো লাগিব আপোনালোকক। 1776ত এইখন কিতাপ লিখিছিলে দ্য নেচাৰ এণ্ড কজেছ অফ ৱেল্থ অফ নেশ্যন। এতিয়া এইখন কিতাপৰ মতে এডাম স্মিথে ব্যাখ্যা কৰিছে যে ইকনমি ৰিফাৰ্ছ টু চাইণ্টিফিক ষ্টাডি বা চাইণ্টিফিক এনকুৱাৰী, নট একচুৱেলি ষ্টাডি, এনকুৱাৰী বুলি ক'ম আমি। চাইণ্টিফিক এনকুৱাৰী অফ প্ৰডাকশ্যন, যিকোনো এটা বস্তুৰ প্ৰডাকশ্যন, লগতে ইয়াৰ এক্সচেঞ্জ এণ্ড ৰিডিষ্ট্ৰিবিউশ্যন, তিনিটা বস্তু একেলগে আহিব। যে একৰ্ডিং টু এডাম স্মিথ ইকনমি বাই বুলিলে কি বুজোঁ আমি, এইটো কুৱেশ্যনে দিব পাৰে। তাতে MCQ 4টা 5টা দি দিব, প্ৰডাকশ্যন, এক্সচেঞ্জ এণ্ড ৰিডিষ্ট্ৰিবিউশ্যন। ছেকেণ্ড অপশ্যনত দি দিব প্ৰডাকশ্যন অনলি, ৰিডিষ্ট্ৰিবিউশ্যন অনলি, দি দিব নান অফ দেব। চ' ইকনমি ৰিফাৰ্ছ টু, এখেতৰ মতে আমি কি পাইছোঁ, ইকনমি ৰিফাৰ্ছ টু দ্য scientific enquiry of what? Scientific enquiry of production, exchange and redistribution. Redistribution of what? কিহৰ? Production, exchange and redistribution কিহৰ? Mainly আপোনাৰ goods and services. Goods and services. So এইটো হ'ল আমাৰ ইকনমি। নেক্সট পাৰ্টত আমি আহিম যে হোৱাট ডু মিন বাই গুডছ। যিহেতু আমি পঢ়িলোঁ ইকনমি, ইট ইজ দ্য চাইণ্টিফিক এনকুৱাৰী অফ প্ৰডাকশ্যন, এক্সচেঞ্জ এণ্ড ৰিডিষ্ট্ৰিবিউশ্যন অফ গুডছ এণ্ড ছাৰ্ভিচেছ। এতিয়া আমাক লাগিব গুডছ মানে কি আৰু ছাৰ্ভিচেছ মানে কি, গুডছ কেই প্ৰকাৰৰ এণ্ড ছাৰ্ভিচেছ কেই প্ৰকাৰৰ আৰু কেনেকুৱা ধৰণৰ। ফাৰ্ষ্ট অফ অল লেটছ নো হোৱাট ডু মিন বাই গুডছ। Goods are nothing but they are anything. Goods are anything that are produced and occupies space. Anything that is produced and occupies স্পেচ। কোনো এটা বস্তু যোনটোৱে কি হয় প্ৰডিউচ কৰা হয়, উৎপাদন কৰা হয়, আৰু সেই বস্তুটোৱে কি কৰে জেগা লয়, অকুপাইজ স্পেচ। এতিয়া গুডছবোৰ আমি যদি পঢ়োঁ, গুডছবোৰ একচুৱেলি কেই প্ৰকাৰৰ, দুই প্ৰকাৰৰ, বেছড অন অ'নাৰ এণ্ড। গুডছ আৰ টু টাইপছ মেইনলি, বেছড অন ownership and second one is based on consumers.
নাও বেছড অন ওনাৰশ্বিপ আমি যদি চাওঁ পাব্লিক গুড এণ্ড প্ৰাইভেট গুড পাব্লিক গুডবিলাক কি দ'জ আৰ ওনাৰশ্বিপ একচুৱেলি নট টু টাইপছ একচুৱেলি আমি এটা ইণ্টাৰমিডিয়েট গুড পাওঁ তাক আমি ক্লাব গুড বুলি কওঁ তিনি প্ৰকাৰৰ পাব্লিক গুড বুলিলে আমি কি বুজোঁ দ'জ গুডছ আৰ ন'ন এজ পাব্লিক গুড হুইচ আৰ এভেইলেবল টু অল বেছড অন ওনাৰশ্বিপ আমি কি চাম থ্ৰী টাইপছ বেছড অন ওনাৰশ্বিপ আমি কি চাম থ্ৰী টাইপছ ওৱান ইজ ইয়ৰ পাব্লিক গুড private good and another one is club good public good or khasiyat to ki what is the speciality of public good public goods are available to all and which have no exclusivity and no competition ইয়াতে কি খাসিয়ত হ'ল যে ইয়াতে কম্পিটিশ্যন নাই আৰু এক্সক্লুচিভিটি নাই এক্সক্লুচিভিটি মানে কি কেৱল এক্সক্লুচিভ বোলে খতম হৈ যাব শেষ হৈ যাব তেনেকুৱা নহয় আৰু ইয়াতে কম্পিটিশ্যনো নাই প্ৰাইভেট গুডটো হ'ল দ'জ আৰ এভেইলেবল টু প্ৰাইভেট পাৰ্টিজ ফৰ এক্সাম্পল ইন কেছ অফ প্ৰাইভেট প্ৰপাৰ্টিজ লেটছ ফৰ এক্সাম্পল অনুষ্ঠানেই হওক যিকোনো বস্তুৱেই হওক জেগাই হওক এণ্ড যিকোনো এণ্টিটি হওক দ'জ আৰ আণ্ডাৰ দ্য কণ্ট্ৰল অফ প্ৰাইভেট এণ্টিটি প্ৰাইভেট গুডবোৰৰ এটা খাচিয়াত হ'ল দে হেভ এক্সক্লুচিভিটি শেষ হৈ যোৱাৰ চান্সেছ থাকে এণ্ড হেভ কম্পিটিশ্যন এক্সক্লুচিভিটি আছে কম্পিটিশ্যনো আছে ফৰ এক্সাম্পল প্ৰাইভেট প্ৰপাৰ্টিজ next thing is your club good ইয়াতে কি আছে আপোনাৰ ক'ব গ'লে কম্পিটিশ্যন নাই no competition but have exclusivity এতিয়া এই বস্তুটো মানে কি বুজায় কম্পিটিশ্যন বাট এক্সক্লুচিভিটি আছে ক্লাব গুডবোৰ যোনবিলাক ফৰ এক্সাম্পল মেম্বাৰশ্বিপ বেছড যোনবিলাক বস্তুই মেম্বাৰশ্বিপ বেছড বোলে আপুনি ইমান টকা পে' কৰক মেম্বাৰশ্বিপ লওক ইমান টকা দি পেলাই আপুনি এইখিনি বস্তু এনজয় কৰক এটা দুটা তিনিটা চাৰিটা বস্তু এনজয় কৰক লেটছ ফৰ এক্সাম্পল বাৰ্বিকিউ নেশ্যনত কি হয় 999 দি দিলে আপুনি যি বস্তু যিকোনো বস্তু যাই পেলাই খাব পাৰে চ' দিছ ইজ এ চৰ্ট অফ ক্লাব গুড পাৰ্টি ক্লাবছ এনেকুৱা যে 2000 ফিছ আছে ক্লাবত সোমোৱাৰ লগে লগে আপুনি যি কৰে যি খায় যি বেভাৰেজেছ লয় ইটছ অল আপ টু ইউ যিকোনো এটা অনলাইন OTT প্লেটফৰ্মত আপুনি মেম্বাৰশ্বিপ লয় চ' আপোনাৰ তাতে কি থাকে ইয়াতে কম্পিটিশ্যন নাই বাট এক্সক্লুচিভিটি আছে ইমানখিনি টাইম পিৰিয়ডৰ কাৰণে এইটো বস্তুটো নহ'লে শেষ হৈ যাব এতিয়া কাৰ্ল মাৰ্ক্সে এটা বস্তু কৈছিলে যে এনিথিং that leads to the conversion of public good into private good যদি আপোনাৰ পাব্লিক গুডৰ পৰা প্ৰাইভেট গুডলৈ কনভাৰ্জন কৰা হয় ইট বিকামছ দ্য মাদাৰ অফ অল প্ৰব্লেমছ কোনে কৈছিলে কাৰ্ল মাৰ্ক্স চ' মেইনছত যদি কেনেকুৱা কুৱেশ্যন আহে যে প্ৰাইভেট গুডৰ পৰা পাব্লিক গুডৰ পৰা প্ৰাইভেট গুড কৰিলে কেনেকুৱা কি হয় ইকনমি ডেভেলপ হয় তো আপুনি বস্তুখিনি ভালে লিখিব পাৰিব ভাল লিখি পেলাই এটা পজিটিভ ডাইৰেকশ্যনত লিখি পেলাই মেইনছৰ কাৰণে পজিটিভ ডাইৰেকশ্যনত লিখি পেলাই এইটো বস্তুটো মেনশ্যন কৰি দিব পাৰে লাষ্টত যে কাৰণ আমি যেতিয়া মেইনছৰ এনচাৰ লিখোঁ ন তাতে দুটা তিনিটা ছাইড থাকিব পাৰে এটা হ'ল পজিটিভ ছাইড এটা নেগেটিভ ছাইড আৰু এটা কি থাকিব আৰু এনেকুৱা কুৱেশ্যন আহে যে কম্পেৰেটিভ ৱেত আপুনি লিখক এনেকুৱা কুৱেশ্যন আহিব পাৰে পজিটিভ ছাইড নেগেটিভ ছাইড তাতে যেতিয়া আপুনি লিখিব তেতিয়া লিখিব পাৰিব যে although the Karl Marx said that privatization of good anything that leads to the conversion of public good into the private good leads to the problems and it is the mother of all problems this is a saying by Karl Marx now এতিয়া গুডছ এইখিনিতে শেষ নহয় আৰু কিছুমান গুডছ আছে যোনবিলাক আমাৰ জানা জনাটো দৰকাৰ বুলি ভাবোঁ ইয়াতে আপোনাৰ লেটছ সে ফৰ এক্সাম্পল ইয়াতে আপুনি চাব পাৰে গিফিন গুড
গিফিন গুড মানে কি বুঝো গিফিন গুড বললে আমি কি বুঝো any good which is necessary anything which is necessary আৰু লগত আপোনাৰ কি হয় কম্পালসৰি বুলিও ক'ব পাৰি আৰু ইয়াৰ কোনো ধৰণৰ অল্টাৰনেটিভ নাই নো অল্টাৰনেটিভস তাক আমি কি বুলি কম গিফিন গুড বুলি কওঁ গিফিন গুডক আন এটা নামেৰে জানো এলাৰ্ম গুড বুলিও কয় ইট ইজ অলসো নন এজ এইখিনি কোৱেশ্চন আপুনি চাই ল'ব এইটো এমসিকিউত সুধি দিয়ে এনেকুৱা কোৱেশ্চন গিফিন গুড ইজ অলসো নন এজ এলাৰ্ম গুড which is very necessary as well as it is compulsory and it has no alternatives so যদি কোনো এটা বস্তুৰ অল্টাৰনেটিভ নাথাকে তাহলে কি হ'ব will it follow the law of demand and supply demand and supply law মতে কি কয় যে কোনো এটা বস্তুৰ যদি সাপ্লাই বেছি হয় তাৰ ডিমান্ড কি হয় কমি যায় আমি জানো হয় নহয় ঠাণ্ডা সিজনত কি হয় সবজিৰ অ্যাভেলেবিলিটি বেছি সাপ্লাইটো বেছি ন ঠাণ্ডাৰ দিনত ভেজিটেবলছৰ সাপ্লাইটো বেছি কাৰণে কি হয় 1 টকা 2 টকাত কি হয় সবজি কিলোত পোৱা যায় আৰু এনেকুৱা শুনা পাওঁ যে ইয়াতে খাৰবেটিয়া বাৰপেটা ৰোডত চিমলাগুৰিত এনেকুৱা কি হয় যে ট্ৰাকে ডাম্পাৰে কি হয় ট্ৰেক্টৰে সবজি পেলাই দি আছে নচলে নাখায় মানুহে ইমান কম দামত ইমান সাপ্লাই বেছি আৰু ইন কেস অফ সামাৰ সিজন কি হয় আপোনাৰ সবজিৰ প্ৰডাকশন কম হয় বৰষুণ বাৰিষা বানপানী যাৰ ফলত কি আপোনাৰ সাপ্লাইটো কমি যায় সাপ্লাইটো কমি যোৱাৰ লগে লগে কি হয় ডিমান্ডটো হাই হৈ যায় সো দ্য given good this do not follow the rule of demand and supply so demand and supply যোনটো বেসিক রুল হয় এটো ফলো নকৰে কোনে নকৰে গিফিন গুডে বা এলাৰ্ম গুডে নেক্সট আহিলা আমাৰ Veblen good মানে কি বুঝো আমি Veblen good which showcase the prestige Gucci Prado এবিলাক বস্তু Rolex Rolls Royce Patek Philippe so এবিলাক বস্তু কি any good that showcase the prestige that which signifies the expensiveness বা prestige বস্তুৰ এটা আছে থাকে তাক আমি কি বুলি কওঁ Veblen good বুলি কওঁ আৰু এটা আছে আপোনাৰ sin good বুলি আমি কি বুঝো sin good are nothing but they are also known as pig1 good বুলি কওঁ which are injurious to health let's say for example beeri cigarette any sort of tobacco products এবিলাক কি next আৰু এটা আহিল আপোনাৰ inferior good এটো বস্তুটো কিন্তু ইম্পৰ্টেন্ট দেই inferior good মানে কি বোঝায় when an economy is not doing so good when an economy is a low income economy বা low income economy আমি যেতে কি করব আমি inferior goodor চাহিদা demand of inferior good rises এতিয়া কোনোবা এটা মানুহে আগতে কি খোৱাছিলে সিগারেট খোৱাছিলে এতিয়া তেখেতে কি খাইছে বিডি লৈ আছে in that scenario আমি কি কম that person's economy is not doing good so এনেকুৱা কি কোনোবা এটা কান্ট্ৰি যদি inferior goodor সাপ্লাইটো বেছি হৈ যায় we will call it as that আমি তেতিয়া জানিম কি যে that country is not doing good that country is not performing well next আমাৰ আহিল এতিয়া হল আমাৰ গুডস অলমোস্ট গুডসৰ বস্তুখিনি হৈ গল আমাৰ গুডস আমি কি পালো গুডস বেসড অন ওনারশিপ আৰু এতিয়া হল আপোনাৰ বেসড অন কনজিউমার এখানে বেলেগ দে এখানে বেসড অন ওনারশিপ পাবলিক প্রাইভেট এন্ড ক্লাব গুড হৈ গল এন্ড বেসড অন
কনজিউমাৰ হৈ গ'ল কনজিউমাৰৰ যদি আমি চাওঁ দুই প্ৰকাৰ চাব পাৰোঁ এটা হ'ল আপোনাৰ কেপিটেল গুডছ আৰু এটা হ'ল কনজিউমাৰ গুডছ কেপিটেল গুডছ আৰু এটা হ'ল আপোনাৰ কনজিউমাৰ গুডছ কেপিটেলছত আপোনাৰ কি আহিব পাৰে মেচিনাৰী এণ্ড কেপিটেল গুডছ আৰু কনষ্ট্ৰাকশ্যন ইনষ্ট্ৰুমেণ্টছ মেচিনাৰী এণ্ড কনষ্ট্ৰাকশ্যন ইকুইপমেণ্টছ এতিয়া যদি কোনোবা এটা কাণ্ট্ৰিত এই কেপিটেল গুডৰ চাহিদাটো বাঢ়ি যায় that means we will call it that economy is performing এইটো বস্তুটো ক্লাববোৰ্ডটো মই তলত নমাই দিলোঁ এতিয়া যদি কোনোবা এটা কাণ্ট্ৰিত capital good চাহিদাটো বাঢ়ি যায় when the demand of capital good rises then we can call it as this that economy is prospering but that economy is performing good আপুনি চাওক আপুনি নিজৰ লগত কম্পেয়াৰ কৰি পেলাই চাওক যদি কোনোবা এটা ঘৰত চাৰিটা পাঁচটা মেচিনাৰী জেচিবি আছে ট্ৰেক্টৰ আছে আমি কি ক'ম that home is doing good in case of his earning and এছেট ফৰ্মেশ্যন বা কেপিটেল ফৰ্মেশ্যনত কি হৈছে বা ইনকাম জেনেৰেশ্যনত হেল্প হৈ আছে কেপিটেল গুডে কি কৰে ইট হেল্পছ ইন জেনেৰেশ্যন অফ ইনকাম ছ' এনি কাণ্ট্ৰি হুইচ হেজ এ ডিমাণ্ড ফৰ কেপিটেল গুডছ দেট মিনছ it will in future it will generate sort of income and this way it will prosper in future time কনজিউমাৰ গুডত আমি কি চাইছোঁ কনজিউমাৰ ডিউৰেবলছ আৰু কনজিউমাৰ নন ডিউৰেবলছ চ' ইয়াতে কনজিউমাৰ গুডত দুটা কনজিউমাৰ ডিউৰেবলছ আৰু C&D কনজিউমাৰ নন ডিউৰেবলছ কনজিউমাৰ ডিউৰেবলছ মানে কি ইয়াতে জেগা নোহোৱা হৈ গ'ল কনজিউমাৰ ডিউৰেবল যদি আপুনি চায় ইয়াতে মই পঢ়াওঁ কনজিউমাৰ গুডত পঢ়াওঁ বেষ্ট অন কনজিউমাৰ পঢ়ি আছোঁ আমি এতিয়া কনজিউমাৰত আমি পঢ়ি আছিলোঁ দুটা এটা হ'ল কনজিউমাৰ ডিউৰেবলছ আৰু কনজিউমাৰ নন ডিউৰেবলছ ডিউৰেবলছ মানে কি ডিউৰেবিলিটি বস্তুটো লাষ্ট কৰে if any good that lasts more than 3 years it is called as consumer durables and later on it has a resale value পিছলৈকে আমি বিক্ৰী কৰি পেলাই ইয়াৰ এটা ভ্যালু এটা পাওঁ তাক আমি কি বুলি ক'ম কনজিউমাৰ ডিউৰেবলছ ফৰ এক্সাম্পল ইলেক্ট্ৰনিক্সক আমি কি বুলি কওঁ হোৱাইট গুডছ বুলি কওঁ হোৱাইট গুডছ বুলি ক'ব পাৰোঁ এইটো কুৱেশ্যন আহিব পাৰে দিয়ক এইবিলাক ক'ব নোৱাৰি APSCত মানে ইজি কুৱেশ্যন দিয়ে শ্বৰ্টকাট কুৱেশ্যন দিয়ে টাৰ্মিনলজি বেছড কুৱেশ্যন দি দিয়ে ইকনমিক্সত চ' কনজিউমাৰ ডিউৰেবলছ হ'ল দ'জ গুডছ হুইচ হেভ longevity for more than 3 years and it has a resale value for example electronics etc cars bike এইবিলাক বস্তু consumer non durables it has no longevity কোনো ধৰণৰ longevity নাই and for example FMCG fast moving consumer good বোৰ হ'ল যোনবিলাক everyday necessary যোনবিলাক বস্তু কি হয় আপোনাৰ everyday necessary for example cosmetics লগতে আপোনাৰ toiletry items foods veggies সেইবিলাক কি these are fast moving consumer goods এটা মনে পালে
FMCG মানে কি ফাষ্ট মুভিং কনজিউমাৰ গুডছ আৰ নন ডিউৰেবলছ কনজিউমাৰ নন ডিউৰেবলছ এনেকুৱা আহিব পাৰে আৰু আপোনাৰ কনজিউমাৰ ডিউৰেবলছৰ those goods which have a longevity more than 3 years 3 বছৰতকৈ ওপৰত থাকিব লাগিব next come to the point that is services next topic is our service services now let's see services বলিলে আমি কি বুঝো anything which do not follow which do not fall under your which do not fall under your feet তাক আমি কি বলি কওঁ do not fall under your feet তাক আমি কি বলি কওঁ services mainly তিনি প্ৰকাৰৰ আমি এতিয়া চাম for example general services 2 number professional services and 3 number আপোনাৰ general services professional services and আপোনাৰ administrative services এতিয়া general services কোনবিলাক আমি আপুনি সিধাকে simply ভাবক general services are those services which are for example hospitality tourism hotel management so এইবিলাক কি all these are communication transport etc all these are general services professional services let's say for example marketing professionals teachers etc all these are আপনার কি professional services all those fall under the category of professional services administrative services like for example defense personnel board লগতে other administrative services like আপোনাৰ যিবিলাক পাব্লিক সার্ভিস domain to occupy করে let's say for example DM SDM ADM so all these are come under the administrative services so ইয়ালৈকে আমাৰ হৈ গ'ল তো ইয়ালৈকে আমাৰ হৈ গ'ল for example economy ইয়াতে মেইন হাইলাইটেড টপিক এটা হ'ল আপোনাৰ এডাম স্মিথ কোন হয় এখন কিতাপ লিখিছিলে কিতাপখন কেতিয়া লিখিছিলে চনটো আহিব পাৰে 1776 ইয়াতে মেইন হাইলাইটেড টপিক এটা হ'ল এডাম স্মিথ তেখেত কোন হয় ইকনমিষ্ট নামটো দি পেলাই সুধিব পাৰে কোন হয় সোশ্যাল সার্ভিস প্ৰমিনেন্ট পলিটিশিয়ান এনেকৈ দিব পাৰে তলত দিব পাৰে ইকনমিষ্ট তো কিতাপ লিখিছিলে 1776 কিতাপখনৰ নাম আছিলে দ্য নেচাৰ এণ্ড কজেছ অফ ৱেলথ অফ নেশ্যন আৰু কিতাপখনৰ মতে ইকনমি মানে কি তো গুডছ এণ্ড সার্ভিসেস আমি পঢ়িলোঁ ইয়াতে আহি গ'ল গুডছ কেই প্ৰকাৰৰ আৰু সার্ভিসেস কেই প্ৰকাৰৰ গুডছ বেছড অন কনজিউমাৰ আৰু বেছড অন ওনাৰশ্বিপ সো ইয়ালৈকে থাকক সো আমি আগন্তুক ভিডিঅ'ত লগ পাম সো এই ভিডিঅ'টি যদি আপুনি বুজি পাইছে ভাল পাইছে তেনেহ'লে জনাব আমি আগন্তুক ভিডিঅ'ত আপোনালোকক লগ পাম সো ধন্যবাদেৰে তো আজিলৈকে ইয়াতে সামৰিছোঁ ধন্যবাদ